Hello everyone, কি খবৰ আশা কৰো সকলো ভালে কুশলে আছে আপোনালোক সকলোৱে মোৰ চেনেলত মাখি বাহৰ সভাৰ ভিডিঅ' সমূহ পায়ে আছে আজি ভাবিছোঁ মই আপোনালোকৰ ওচৰলৈ মাখি বাহৰ সভাত ওলোৱা মানে কাহ পিতলৰ দোকানৰ কালেকশ্যনসমূহ দেখুৱাই দিওঁ বহুত বেছি দীঘল নহয় ভিডিঅ'টো একেবাৰে সৰুকৈ বনাইছোঁ গতিকে আশা কৰো সকলোৱে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু এয়া চাওক আৰম্ভণিৰ পৰা কিমান বেছি ধুনীয়া ধুনীয়া কাহ পিতলৰ বাচন ষ্টীলৰ চিলভাৰৰ মানে ঘৰত প্ৰয়োজনীয় হোৱা সকলোবোৰ সামগ্ৰী বাচন বৰ্তন এই মাখি বাহৰ সভাত পোৱা যায় আৰু এইবোৰ সম্পূৰ্ণ বিশুদ্ধ মানে সৰ্থেবাৰী আৰু হাজোৰ পৰা অহা দোকানে হয় গতিকে ইয়াত সম্পূৰ্ণ বিশুদ্ধ পোৱা যায় কাহ পিতলৰ বাচনসমূহ আৰু এতিয়া যিহেতু বিয়াও আহি আছে গতিকে বিয়াত প্ৰয়োজনীয় কাহ পিতলৰ বাচনসমূহ ইয়াৰ পৰা ল'ব পাৰি আৰু অকণমান কম দামতো পোৱা যায় আৰু ইয়াত চাওক ইমান বেছি ধুনীয়া ধুনীয়া ইয়াত চাওক চাকি দিয়াৰ কাৰণে ইয়াত ডাঙৰ ডাঙৰ শৰাই ত্ৰিশূল মানে যেনেকুৱা ধৰণৰ লাগে সেনেকুৱা ধৰণে বাচন আপুনি ইয়াতে পোৱা যায় আৰু বহুত মানুহ দেখিছেনে যিহেতু ইয়াতে কমত পোৱা যায় গতিকে মানে বহুত মানে ইয়াৰ পৰা কিনি লয় যিহেতু আমাক প্ৰয়োজনীয় সকলোবোৰ বাচনে ইয়াতে পোৱা যায় আৰু সকলোৱে কিনেও ইয়াৰ পৰা আৰু ইয়াত চাওক এইফালে এইখিনি হৈছে ষ্টীল চিলভাৰ আৰু এইফালে কামুঠতে সকলোবোৰ বাচন বৰ্তনে ইয়াত পোৱা যায় আৰু ইমান বেছি ধুনীয়া ধুনীয়া যে কাহ পিতলৰ বাচন পোৱা যায় ন দেখিয়ে মানে বহুত বেছি ভাল লাগে আৰু ইয়াত চাওক এইফালে ইমান ধুনীয়া ধুনীয়া কাঁহৰ কাঁহী এয়া চাওক আৰু এইবিলাক ভগৱানৰ বস্তু মুঠৰ ওপৰত আপোনাৰ প্ৰয়োজনীয় সকলোবোৰ বাচন বৰ্তনে ইয়াতে পোৱা যাব কেনেকুৱা লাগিলে ভিডিঅ'টো কমেণ্ট কৰি জনাব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব আজিলৈ সকলোকে এৰিছোঁ আকৌ নেক্সট ভিডিঅ'ত লগ পাম।